नमस्कार। আজি আমি অসমীয়া সাহিত্যৰ জীবনীমূলক উপন্যাস সম্পৰ্কত কিছু কথা আলোচনা কৰিম। আজিৰ আমাৰ এই আলোচনাটো অকল সাহিত্যানুৰাগীসকলৰ কাৰণে নহয়, যিসকল প্ৰতিযোগিতামূলক পৰীক্ষাৰ পৰীক্ষাৰ্থী তেওঁলোকৰ কাৰণেও যথেষ্ট উপযোগী। গতিকে আহক আমি ভিডিঅ'টোৰ মাজলৈ আগবাঢ়ি যাওঁ। জীৱনীমূলক উপন্যাস কাক বোলা হয়? বৰ্তমানলৈকে অসমীয়া সাহিত্যত কিমান জীৱনীমূলক উপন্যাস লিখা হৈছে? প্ৰথম কোনে লিখিছিল? কাৰ জীৱনৰ আধাৰত লিখিছিল? এনেধৰণৰ কিছু তথ্য সমৃদ্ধ কথা আমি আজি আলোচনা কৰিম আৰু তালিকা এখন দিম কিছু সংখ্যক গ্ৰন্থৰ, যিবোৰ গ্ৰন্থ জীৱনীমূলক উপন্যাস আৰু লেখকসকল বা কেন্দ্ৰীয় চৰিত্ৰ, সেই আটাইবোৰৰ বিষয়ে আমি তালিকা আকাৰেও জনাম। তাৰ আগতে আমি এষাৰ কথা কৈ ল'ব লাগিব, জীৱনীমূলক উপন্যাস বুলিলে আমি কি বুজো? সাধাৰণতে অতীতৰ নতুবা বৰ্তমানৰ অৰ্থাৎ সমকালৰ কোনোবা বিশেষ ব্যক্তিৰ জীৱন কাহিনীক লৈ যদি আমি এখন গ্ৰন্থ লিখোঁ, তেনেহ'লে তাক জীৱনীমূলক উপন্যাস বুলি কোৱা হয়। এইখিনিতে এটা কথা মন কৰিব লাগিব, জীৱনীমূলক উপন্যাস বুলি কওঁতে আমাৰ মনলৈ দুটা কথা আহে। এক নম্বৰ আত্মজীৱনীমূলক উপন্যাস আৰু জীৱনীমূলক উপন্যাস, দুয়োটাৰে মাজত পাৰ্থক্য আছে। জীৱনীমূলক উপন্যাসত এগৰাকী ব্যক্তিৰ জীৱনৰ ওপৰত আলোকপাত কৰা হয়। তাত সেই যিগৰাকী ব্যক্তিৰ বিষয়ে আমি আলোকপাত কৰিম, তেওঁ প্ৰথম পুৰুষত নাথাকে। কিন্তু আত্মজীৱনীমূলক উপন্যাসত যিটো কেন্দ্ৰীয় চৰিত্ৰ, তেওঁ নিজৰ মুখেৰেই সম্পূৰ্ণ কাহিনীটো বৰ্ণনা কৰি যায়, অৰ্থাৎ প্ৰথম পুৰুষত থাকে। স্পষ্টকৈ ক'বলৈ গ'লে আত্মজীৱনীমূলক উপন্যাস নিজত বাহিৰে বেলেগে লিখিব নোৱাৰে, অৰ্থাৎ প্ৰথম পুৰুষত লিখা হয়। কিন্তু জীৱনীমূলক উপন্যাস বেলেগেও লিখিব পাৰে, বেলেগৰ জীৱনক আধাৰ হিচাপে লৈ পেলাই। গতিকে এই সম্পৰ্কত আমি বিস্তৃতভাৱে আলোচনা কৰাৰ থল নিশ্চয় আছে, কিন্তু আজিৰ আমাৰ এই ভিডিঅ'টোৰ উদ্দেশ্য সেইটো নহয়। আমাৰ উদ্দেশ্য হ'ল বৰ্তমানলৈ যিবোৰ জীৱনীমূলক উপন্যাস লিখা হৈছে, সেই উপন্যাসসমূহৰ নাম, লেখকৰ নাম আৰু তাৰ কেন্দ্ৰীয় চৰিত্ৰ কি, সেই সম্পৰ্কত কিছু চমু আলোকপাত কৰা। আমি প্ৰথমতে এটা কথা কৈ লওঁ, আমাৰ এই অসমীয়া সাহিত্যত অৰ্থাৎ 2001 চনৰ পৰা 2022 চনলৈ, এই 22 বছৰত প্ৰায় 70খন গ্ৰন্থ লিখা হৈছে জীৱনীমূলক উপন্যাস। অৰ্থাৎ বিগত 22 বছৰত প্ৰায় 70খন জীৱনীমূলক উপন্যাস অসমীয়া সাহিত্যত লিখা হৈছে, কিন্তু ইয়াৰ পৰিমাণ আৰু বৃদ্ধি হোৱাৰ সম্ভাৱনা আছে। এইখিনিতে আমি এষাৰ কথা কৈ থওঁ আৰু প্ৰথম অসমীয়া জীৱনীমূলক উপন্যাস কোনে লিখিছিল? সেইটো হৈছে, প্ৰথম লিখিছিল জ্যোতিপ্ৰসাদৰ জীৱনক লৈ আলোকপাত কৰি লিখিছিল ছৈয়দ আব্দুল মালিকে। 3টা খণ্ডত এখন গ্ৰন্থ লিখিছিল, সেইটো আমি সকলোৱে জানো, ৰূপতীৰ্থৰ যাত্ৰী। এই ৰূপতীৰ্থৰ যাত্ৰী উপন্যাসখন, জীৱনীমূলক উপন্যাসখন অসমীয়া সাহিত্যৰ প্ৰথম জীৱনীমূলক উপন্যাস আৰু এইখন 3টা খণ্ডত প্ৰকাশ পাইছিল। প্ৰথম খণ্ডটো প্ৰকাশ পাইছিল 1963 চনত আৰু দ্বিতীয় খণ্ডটো 1965 চনত আৰু তৃতীয় খণ্ডটো প্ৰকাশ পাইছিল 2000 চনত। এই 3টা খণ্ডত বৃহৎ কলেবৰৰ এখন উপন্যাস, আত্মজীৱনীমূলক উপন্যাস, ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ জীৱনক লৈ লিখা ৰূপতীৰ্থৰ যাত্ৰী লিখিছিল ছৈয়দ আব্দুল মালিকে। তাৰ পাছত অসমীয়া সাহিত্যত দ্বিতীয়খন জীৱনীমূলক উপন্যাস হৈছে বন্দুকা বেহাৰ। এই বন্দুকা বেহাৰ উপন্যাসখন আমি জানো আমাৰ সকলোৰে শ্ৰদ্ধাৰ এগৰাকী লেখক মেদিনী চৌধুৰী, তেখেতে লিখা। তেখেতে বন্দুকা বেহাৰ নামৰ এখন জীৱনীমূলক উপন্যাস লিখিছিল, যিখনৰ কেন্দ্ৰীয় চৰিত্ৰ হৈছে মাধৱদেৱ আৰু এইখন হৈছে অসমীয়া জীৱনীমূলক উপন্যাসৰ দ্বিতীয়খন উপন্যাস। আৰু তৃতীয়খন উপন্যাস হৈছে বিষ্ণু ৰাভাৰ জীৱনক লৈ লিখা, অৰ্থাৎ বিষ্ণু ৰাভাৰ জীৱন আধাৰিত এখন উপন্যাস ফেৰেংগাদাও। এইখনো লিখিছিল মেদিনী চৌধুৰীয়ে আৰু এইখন প্ৰকাশ পাইছিল 1982 চনত। আৰু ইয়াৰ আগৰ মই যিটো ক'লোঁ দ্বিতীয়খন উপন্যাস, সেইখন 1976 চনত প্ৰকাশ পাইছিল। অৰ্থাৎ প্ৰথম অসমীয়া জীৱনীমূলক উপন্যাস ৰূপতীৰ্থৰ যাত্ৰী ছৈয়দ আব্দুল মালিকে লিখিছিল। দ্বিতীয় উপন্যাস জীৱনীমূলক উপন্যাস মেদিনী চৌধুৰীয়ে লিখিছিল বন্দুকা বেহাৰ। তৃতীয়খন মেদিনী চৌধুৰীয়ে লিখিছিল, সেইখন হৈছে এই ফেৰেংগাদাও। ফেৰেংগাদাওখন আছিল বিষ্ণুপ্ৰসাদ ৰাভাৰ জীৱনক লৈ লিখা উপন্যাস। আমি এই তিনিখন উপন্যাস আৰম্ভণিতে কৈ ল'লোঁ, কিয় এই তিনিখন উপন্যাসকে আমাৰ অসমীয়া সাহিত্যত জীৱনীমূলক উপন্যাসৰ বাটকটীয়া বুলি ক'ব পাৰোঁ। এতিয়া আমি কেইখনমান জীৱনীমূলক উপন্যাসৰ নাম, লেখক, মূল চৰিত্ৰ এই সম্পৰ্কত কিছু কথা আলোচনা কৰিম। আমি স্ক্ৰীণত দেখুৱাম সেই তালিকাখন। গতিকে আহক আমি আগলৈ আগবাঢ়ি যাওঁ। প্ৰথমতে লৈছোঁ আমি, প্ৰথমতে আমি এই তিনিখন নাম ক'লোৱেই, তথাপি মই আকৌ কৈছোঁ। ৰূপতীৰ্থৰ যাত্ৰী তিনিটা খণ্ডত প্ৰকাশ পাইছিল। প্ৰথম খণ্ডটো 1963 চনত, দ্বিতীয় খণ্ডটো 1965 চনত আৰু তৃতীয় খণ্ডটো 2000 চনত। এইখনৰ লেখক ছৈয়দ আব্দুল মালিক আৰু কেন্দ্ৰীয় চৰিত্ৰ ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা। আৰু দ্বিতীয়খন হৈছে বন্দুকা বেহাৰ। এইখন 1976 চনত প্ৰকাশ পাইছিল, লিখিছিল মেদিনী চৌধুৰীয়ে আৰু কেন্দ্ৰীয় চৰিত্ৰ হৈছে মাধৱদেৱ। আৰু তৃতীয়খন হৈছে 1982 চনত প্ৰকাশ পোৱা ফেৰেংগাদাও, যিখনৰ মূল চৰিত্ৰ হৈছে অৰ্থাৎ কেন্দ্ৰীয় চৰিত্ৰ বিষ্ণুপ্ৰসাদ ৰাভা। আৰু এইখন প্ৰকাশ পাইছিল 1982 চনত। তাৰ পাছত আমি পাওঁ 1985 চনত প্ৰকাশ পোৱা উল্কাৰ পোহৰ নামৰ এখন জীৱনীমূলক উপন্যাস, যিখনৰ লেখক হৈছে কুমুদ গোস্বামী। আৰু এইখন অম্বিকাগিৰি ৰায়চৌধুৰীৰ জীৱন আধাৰিত জীৱনীমূলক উপন্যাস। ওমৰ খায়াম 1986 চনত প্ৰকাশ পাইছিল, লিখিছিল প্ৰদীপ শইকীয়াই। আৰু ইয়াৰ কেন্দ্ৰীয় চৰিত্ৰ নিশ্চয় গম পাইছে, ওমৰ খায়াম, কবি ওমৰ খায়াম। আৰু জুয়ে পুৰা সোণ নামৰ এখন উপন্যাস লিখিছিল 1986 চনত চিদানন্দ শইকীয়াই। আৰু ইয়াৰ কেন্দ্ৰীয় চৰিত্ৰ আছিল ধীৰেন দত্ত। ধন্য নৰ তনু ভাল, আমি প্ৰায়ে জানো এইখন উপন্যাসৰ নাম। 1987 চনত প্ৰকাশ পাইছিল, ছৈয়দ আব্দুল মালিকে লিখা। এইখনৰ কেন্দ্ৰীয় চৰিত্ৰ হৈছে শংকৰদেৱ। তাৰ পাছত আমি পাওঁ মৃত্যু গচকি আনা জয়জনী, 1988 চনত প্ৰকাশ পাইছিল। এইখন লিখিছিল বীৰেণ বৰকটকীয়ে আৰু ইয়াৰ কেন্দ্ৰীয় চৰিত্ৰ হৈছে কনকলতা। তাৰপাছত মেদিনী চৌধুৰীৰ আন এখন উপন্যাস আছে, সেইখনৰ নাম হৈছে শোলাকটিৰ তাল, 1989 চনত প্ৰকাশ পাইছিল। আৰু সেইখনৰ কেন্দ্ৰীয় চৰিত্ৰ হৈছে ব্ৰজ শৰ্মা। তিলোত্তমা মিশ্ৰই লিখা স্বৰ্ণলতা নামৰ জীৱনীমূলক উপন্যাসখন প্ৰকাশ পাইছিল 1991 চনত। আৰু এইখনৰ কেন্দ্ৰীয় চৰিত্ৰ স্বৰ্ণলতা বৰুৱা। স্বৰ্ণলতা বৰুৱা কোন, আমি ইতিহাসৰ পাঠ খুচৰি চালে নিশ্চয় গম পাম। ব্ৰিটিছৰ আমোলৰে এগৰাকী বিদুষী অসমীয়া মহিলা, যাৰ জীৱনৰ আধাৰত এই উপন্যাসখন লিখা হৈছে। আৰু তেওঁ আমাৰ সমগ্ৰ অসমীয়া নাৰী সমাজৰ কাৰণে এক প্ৰেৰণা। জাকেৰি নাহিকে উপম, 1993 চনত প্ৰকাশ পোৱা এইখন উপন্যাস হৈছে শংকৰদেৱৰ জীৱনৰ আধাৰত লিখা এখন উপন্যাস, যিখন লিখিছিল লক্ষ্মীনন্দন বৰাই। অভিযাত্ৰী নামৰ উপন্যাসখন 1993 চনত প্ৰকাশ পাইছিল। আৰু এইখন লিখিছিল নিৰুপমা বৰগোহাঁয়ে। আৰু ইয়াৰ কেন্দ্ৰীয় চৰিত্ৰটো হৈছে চন্দ্ৰপ্ৰভা শইকীয়ানী। সেহি গুণদিথি, এই উপন্যাসখন লিখিছিল লক্ষ্মীনন্দন বৰাই। এইখনৰ কেন্দ্ৰীয় চৰিত্ৰ হৈছে মাধৱদেৱ আৰু প্ৰকাশ পাইছিল 1997 চনত। এইখন ধাৰাবাহিকভাৱে প্ৰকাশ পাইছিল প্ৰথমতে গৌৰীৰ শিয়ালোচনীখনত। তোৰে মোৰে আলোকৰে যাত্ৰা। ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ জীৱন ভিত্তিক এই উপন্যাসখন লিখিছিল চন্দ্ৰপ্ৰসাদ শইকীয়াই। প্ৰকাশ পাইছিল 1999 চনত। ছৈয়দ আব্দুল মালিকে লিখা আন এখন জীৱনীমূলক উপন্যাস হৈছে প্ৰেম অমৃতৰ নদী। ইয়াৰ কেন্দ্ৰীয় চৰিত্ৰ মাধৱদেৱ আৰু প্ৰকাশ পাইছিল 1999 চনত। এতিয়া আমি কেইখনমান গ্ৰন্থৰহে তালিকা আগবঢ়ালোঁ। আমি আৰম্ভণিতে কৈছিলোঁ যে অসমীয়া সাহিত্যত জীৱনীমূলক উপন্যাস প্ৰায় এতিয়ালৈকে যোৱা 22 বছৰৰ ভিতৰত প্ৰায় 70খন প্ৰকাশ পাইছে, কিন্তু মাত্ৰ কেইখনমানৰ তালিকা আমি আপোনালোকলৈ আগবঢ়ালোঁ। আমি আৰু এষাৰ কথা কৈ থওঁ, এগৰাকী ব্যক্তিৰ জীৱনক আলোকপাত কৰি অকল এগৰাকী লেখকেই যে লিখিব পাৰিব তেনেকুৱা কোনো ধৰণৰ কথা নাই। বিভিন্নজনে বিভিন্ন সময়ত লিখিব পাৰে। বিশেষকৈ আমাৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ জীৱন সম্পৰ্কত দুগৰাকী লেখকে ইতিমধ্যে জীৱনীমূলক উপন্যাস লিখিছে আমাৰ চকুত পৰা মতে। তেওঁলোক হৈছে ছৈয়দ আব্দুল মালিক, তেখেতৰ ৰূপতীৰ্থৰ যাত্ৰী, যিখনৰ কথা আমি আৰম্ভণিতে কৈছিলোঁ। সেই গ্ৰন্থখন 3টা খণ্ডত প্ৰকাশ পাইছিল ইতিমধ্যে আমি ক'লোঁ। আৰু তাৰ পাছত চন্দ্ৰপ্ৰসাদ শইকীয়াইও লিখিছিল তোৰে মোৰে আলোকৰে যাত্ৰা নামৰ উপন্যাসখন 1999 চনত। এই দুখন উপন্যাস আছিল জ্যোতিপ্ৰসাদ আগৰৱালাৰ জীৱনৰ ওপৰত আলোকপাত কৰি লিখা। গতিকে এগৰাকী ব্যক্তিৰ জীৱনৰ ওপৰত আলোকপাত কৰি কেইবাগৰাকী ব্যক্তিয়েও বিভিন্ন সময়ত গ্ৰন্থ লিখিব পাৰে। তাৰোপৰি যদি চাওঁ আমি শংকৰদেৱৰ জীৱনৰ ওপৰত আলোকপাত কৰি লিখা উপন্যাসো কেইবাখনো আছে। তাৰ ভিতৰত আমি ক'ব পাৰোঁ ছৈয়দ আব্দুল মালিকৰ ধন্য নৰ তনু ভাল, এইখন 1987 চনত প্ৰকাশ পাইছিল। আমাৰ অসমীয়া জাতিৰ মেৰুদণ্ডস্বৰূপ শংকৰদেৱৰ জীৱনক আলোকপাত কৰি। তাৰ পাছত শংকৰদেৱৰ জীৱনক আলোকপাত কৰি লিখা আন এখন গ্ৰন্থ হৈছে লক্ষ্মীনন্দন বৰাৰ জাকেৰি নাহিকে উপাম। এই গ্ৰন্থখন প্ৰকাশ পাইছিল 1993 চনত। এইখনৰ কেন্দ্ৰীয় চৰিত্ৰ আছিল শংকৰদেৱ। অৰ্থাৎ শংকৰদেৱক আলোকপাত কৰি ছৈয়দ আব্দুল মালিক আৰু লক্ষ্মীনন্দন বৰা দুয়োগৰাকীয়ে গ্ৰন্থ লিখি থৈ গৈছে। তাৰোপৰি মাধৱদেৱৰ জীৱনৰ ওপৰত ভিত্তি কৰিও কেইবাগৰাকী লেখকে ইতিমধ্যে জীৱনীমূলক উপন্যাস লিখিছে আমাৰ অসমীয়া ভাষাত। তাৰ ভিতৰত আমি প্ৰথমতে ক'ব লাগিব মেদিনী চৌধুৰীৰ নাম। তেখেতৰ যিখন বন্দুকা বেহাৰ, সেইখনৰ কেন্দ্ৰীয় চৰিত্ৰ আছিল মাধৱদেৱ আৰু সেইখন প্ৰকাশ পাইছিল 1976 চনত। অসমীয়া যি জীৱনীমূলক সাহিত্য উপন্যাস তাৰ ভিতৰত এইখন আছিল দ্বিতীয়। আমি এই ভিডিঅ'ৰ আৰম্ভণিতে কথাখিনি কৈছিলোঁ। তাৰপিছত আমি চাব ছৈয়দ আব্দুল মালিকেও শংকৰদেৱৰ জীৱনক আলোকপাত কৰি লিখাৰ দৰে মাধৱদেৱৰ জীৱনক আলোকপাত কৰিও উপন্যাস লিখি থৈ গৈছে। সেইখন হৈছে প্ৰেম অমৃতৰ নদী। এইখন প্ৰকাশ পাইছিল 1999 চনত। অৰ্থাৎ শংকৰদেৱৰ ওপৰত যিদৰে দুগৰাকী ব্যক্তিয়ে উপন্যাস লিখিছিল, ঠিক তেনেদৰে মাধৱদেৱৰ জীৱনক আলোকপাত কৰিও একাধিক ব্যক্তিয়ে একাধিক সাহিত্যিকে উপন্যাস লিখি থৈ গৈছে। গতিকে এগৰাকী ব্যক্তিৰ জীৱনক আলোকপাত কৰি যে অকল এজনে লিখিব পাৰিব সেয়া কথা নহয়, কেইবাজনেও লিখিব পাৰে। জাষ্ট আমি উদাহৰণ হিচাপে এই তিনিগৰাকী আমাৰ অসমীয়া সমাজ জীৱনৰ লগত ওতঃপ্ৰোতভাৱে সম্পৰ্ক থকা ব্যক্তি জ্যোতিপ্ৰসাদ, শংকৰদেৱ, মাধৱদেৱ, এওঁলোকৰ ওপৰত আলোকপাত কৰি লিখা উপন্যাস সম্পৰ্কত আপোনালোকক ক'লোঁ। এনেধৰণৰ উদাহৰণ হয়তো আৰু আছে। সেই যি কি নহওক, আজি আমি যিখিনি কথা আলোচনা কৰিলোঁ এই কথাখিনি অসমীয়া সাহিত্যৰ যিসকল উৎসাহী পাঠক তেওঁলোকৰ লগতে বিভিন্ন পৰীক্ষাৰ পৰীক্ষাৰ্থীসকলৰ কাৰণেও উপযোগী। এইখিনিতে আমি এষাৰ কথা কৈ থওঁ, এই মাহৰ অৰ্থাৎ 2023 চনৰ মাৰ্চ মাহৰ গৰৈখী আলোচনীখনত ডক্টৰ জাহ্নৱী দেৱীয়ে অসমীয়া জীৱনীমূলক উপন্যাস সম্পৰ্কত এটা খুব সুন্দৰ লেখা লিখিছে। আমাৰ এই আলোচনাৰ মূল কেন্দ্ৰবিন্দু সেই লেখাটোৱেই। গতিকে এইখিনিতে আমি ডক্টৰ জাহ্নৱী দেৱীক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। আৰু পাঠকসকলে ইচ্ছা কৰিলে তেওঁৰ লেখাটো আলোচনীখনত চাব পাৰে। আৰু এইখিনিতে পাঠকসকলৰ উপকাৰত অহাকৈ মই এষাৰ কথা কৈ থওঁ, যদি আমাৰ এই ভিডিঅ'টো চাই किताबर तालिका और लेखकर नाम प्रकाशर सन এইবোৰ লিখিবলৈ যদি বা টুকি ৰাখিবলৈ যদি টান পাইছে বা পৰা নাই তেনেহলে আমাৰ স্ক্রিনত দিয়া যেটো মেইল আইডি তাত আপোনালোকে জনাব মই তালিকাখন পিডিএফ আকাৰে পঠিয়াই দিম আজিলৈ আমি ইমানটা সামৰিম তাৰ আগতে এটা অনুৰোধ জনাম আমাৰ ভিডিঅটোত এটা লাইক কৰিব যদি ভাল পাইছে আৰু আমাৰ এই চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব আৰু বেল আইকনটো অল কৰি থব তেতিয়া নোটিফিকেশনবোৰ আপোনালোকে পাই থাকিব আজিলৈ ইমানটা সামৰিছো ধন্যবাদ শুভৰাত্ৰি।